ছাত্রছাত্রীসকল আজি আমি এটা নতুন বিষয় আলোচনা কৰিবলৈ আগবাঢ়িছো তোমালোকৰ পাঠ্যপুথিৰ সন্নিবিষ্ট ডক্টৰ হেমন্ত কুমাৰ শর্মাদেৱৰ ভাৰতৰ বৈচিত্ৰৰ মাজত ঐক্য এই শীৰ্ষক পাঠটি আজি আমি আলোচনা কৰিম আৰু এই পাঠটি আলোচনা কৰাৰ পূৰ্বে আমি লেখকৰ বিষয়ে কিছু কথা জানি লওঁ আহা ডক্টৰ হেমন্ত কুমাৰ শর্মাৰ জন্ম হয় 1929 চনৰ নলবাৰীৰ পিপলিবাৰী গাঁও অসমীয়া সাহিত্য সংস্কৃতিৰ সাধক বলিষ্ঠ গদ্য লেখক সমালোচক আৰু গৱেষক তেখেতে বহুসংখ্যক গ্ৰন্থ ৰচনা আৰু সম্পাদনা কৰিছিল তেখেতৰ উল্লেখযোগ্য গ্ৰন্থকেইখন হ'ল অসমীয়া সাহিত্যৰ দৃষ্টিপাত অসমীয়া সাহিত্যৰ ৰেঙনি সাহিত্য বিচিত্ৰা সাহিত্যৰ জেউতি কাবেৰীৰ পাৰে পাৰে স্মৃতিৰ পলাশ সেই মালাধাৰী ৰাখীবন্ধন সন্ধ্যাৰাগ জীৱন সৌৰভ আদি তেখেতে কেইবাখনো গ্ৰন্থ সংকলন আৰু সম্পাদনা কৰিছিল তাৰ ভিতৰত কামৰূপী লোকগীত সংগ্ৰহ কিংবদন্তীৰ সাধু অসমীয়া লোকগীত সঞ্চয়ন আদি কটন কলেজত অসমীয়া বিষয়ত অধ্যাপনা কৰি থকা কালতেই 1992 চনৰ 18 জানুৱাৰীত তেখেতৰ মৃত্যু হয় আমি আজি এজন মহান সাহিত্যিকৰ দ্বাৰা ৰচিত ভাৰতৰ বৈচিত্ৰৰ মাজত ঐক্য শীৰ্ষক বিষয়টি আলোচনা কৰিম এইখিনিতে মই তোমালোকক এটা কথা ক'ব বিচাৰিছোঁ এই পাঠটোত সম্ভাব্য যিখিনি জটিল শব্দ আছে সেই শব্দসমূহ তোমালোকৰ পাঠটিৰ শেষত সন্নিবিষ্ট হৈ আছে সেইবাবে মই পুনৰ সেইখিনি আলোচনা কৰা নাই এতিয়া আমি প্ৰথমতেই আহিছোঁ এই পাঠটোৰ শিৰোনাম বৈচিত্ৰৰ মাজত ভাৰতৰ বৈচিত্ৰৰ মাজত ঐক্য আমি প্ৰথমে জানিব লাগিব বৈচিত্ৰ মানে কি সাধাৰণ অৰ্থত বৈচিত্ৰ মানে হ'ল ভিন্ন বা বেলেগ কিন্তু বহল অৰ্থত বৈচিত্ৰ মানে হ'ল প্ৰকৃতি জগত বা জীৱ জগতৰ ক্ষেত্ৰত থকা বয়স লিংগ গঠন জাতিগত সংস্কৃতিগত ভাষাগত পেচাগত চিন্তাগত ধাৰণাগত আদিৰ ক্ষেত্ৰত থকা ভিন্নতা আৰু আমাৰ পাঠটিত এই বহল অৰ্থতে বৈচিত্ৰতাৰ বিষয়ে আলোচনা কৰিছে আৰু এই বৈচিত্ৰতা ক'ত কৈছে ভাৰতবৰ্ষৰ ক্ষেত্ৰত বিভিন্ন দিশত থকা ভাৰতবৰ্ষত বিভিন্ন দিশত থকা বৈচিত্ৰতাই আমাৰ এই পৃথিৱীখনক ধুনীয়া কৰি তুলিছে আৰু আমাৰ আলোচ্য পাঠটিত সেই বৈচিত্ৰতাৰ কথাকেই উল্লেখ কৰিছে পাঠটিৰ শিৰোনামত থকা আন এটা শব্দ হৈছে ঐক্য এতিয়া আমি জানিব লাগিব ঐক্য মানে কি ঐক্য শব্দৰ অৰ্থ হ'ল একতা বা সমন্বয় বা এক হৈ যোৱা আদি এনে অৰ্থত আমি ঐক্য শব্দটি ব্যৱহাৰ কৰোঁ এতিয়া আমি চাওঁ ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত বৈচিত্ৰতাৰ মাজত ঐক্য ভাৰতবৰ্ষত ক'ত বৈচিত্ৰতা আছে আৰু ক'ত ঐক্য আছে আমি সেই কথাখিনি আলোচনা কৰিম ভাৰতবৰ্ষ এখন অতি পুৰণি সুসভ্য ঐতিহ্যপূৰ্ণ দেশ লগতে ভাৰতবৰ্ষ এখন বৈচিত্ৰপূৰ্ণ দেশ দেশখনৰ ভৌগোলিক অৱস্থা জলবায়ু বিভিন্ন সময়ত ইয়ালৈ অহা বিভিন্ন মানৱ জাতিৰ ধৰ্ম ভাষা আচাৰ ব্যৱহাৰ কলা সংস্কৃতি আদিৰ ক্ষেত্ৰত বৈচিত্ৰতা দেখা পোৱা যায় এতিয়া আমি প্ৰথমতে ভৌগোলিক বৈচিত্ৰতাৰ কথা চাওঁ ভাৰতবৰ্ষৰ ভৌগোলিক অৱস্থা বৈচিত্ৰপূৰ্ণ ইয়াৰ উত্তৰত আছে চীন তিব্বত নেপাল ভূটান আৰু হিমালয় পৰ্বতমালা দক্ষিণ দিশত আছে শ্ৰীলংকা আৰু ভাৰত মহাসাগৰ পূবে ম্যানমাৰ আৰু বাংলাদেশ পশ্চিমে পাকিস্তান আৰু আৰব মহাসাগৰ ভাৰতবৰ্ষৰ চাৰিসীমাত চিত্ৰিত হৈ আছে ইয়াৰ বৈচিত্ৰতা এফালে সুউচ্চ পৰ্বতমালা আনফালে সুগভীৰ সাগৰ মহাসাগৰ এফালে বিস্তীৰ্ণ সমতল ভূমি আনফালে বিৰাট মালভূমি এফালে দ্বীপমালা আনফালে হ্ৰদ জলাশয় এফালে গ্ৰীষ্মৰ তীব্ৰতা আনফালে শীতৰ কঠোৰতা এফালে মৌচুমীৰ তাণ্ডৱ নৃত্য আনফালে শুকান মৰুভূমি গতিকে ভৌগোলিক ক্ষেত্ৰত এই বৈচিত্ৰতা ভাৰতবৰ্ষত বিৰাজমান এতিয়া আমি চাওঁ গোষ্ঠীগত বা জাতিগত বৈচিত্ৰ বিভিন্ন সময়ত বিভিন্ন জাতি জনগোষ্ঠীৰ আগমনে ভাৰতবৰ্ষক বৈচিত্ৰময় কৰি তুলিছিল প্ৰাগ ঐতিহাসিক যুগত পৰ্বতৰ গুহাত বা গছৰ ধুন্দত বসবাস কৰা লোকসকলেই আছিল আদিম অধিবাসী ইয়াৰ পাছত দ্ৰাবিড় অষ্ট্ৰিক মংগোলীয় আদি নানা জাতি জনগোষ্ঠীৰ লোকে ভাৰতবৰ্ষত বসতি কৰিছিল ইয়াৰ উপৰিও এছিয়া আৰু ইউৰোপৰ পৰা কেইবাটাও প্ৰবল পৰাক্ৰমী জাতি আহি ভাৰতবৰ্ষত ৰাজ্য স্থাপন কৰে
সেই সকলৰ ভিতৰত হক কুখান পাঠান মোগল পৰ্তুগীজ ইংৰাজ ফৰাচী আদি প্ৰধান এই জাতি জনগোষ্ঠীবিলাকৰ মাজত সাজপাৰ ৰীতি নীতি খাদ্যাভ্যাস ধৰ্মীয় পৰম্পৰা আচাৰ অনুষ্ঠান আদিত বৈচিত্ৰতা চিৰবিদ্যমান এতিয়া আমি চাম ভাষাৰ বৈচিত্ৰ জনসংখ্যাৰ ফালৰ পৰা ভাৰতবৰ্ষ দ্বিতীয় বৃহৎ দেশ ভাৰতবাসীৰ ভাষাৰ বৈচিত্ৰও মন কৰিবলগীয়া ইয়াত অসমীয়া বঙলা হিন্দী উৰিয়া তামিল তেলেগু আদি 15টা আঞ্চলিক ভাষা আৰু কেইবাশ উপভাষা আছে ভাষা বা অঞ্চল অনুসৰি ভাৰতীয়সকলৰ বৈচিত্ৰতা বিৰাজমান যিবোৰে বিভিন্ন দিশত ভাৰতৰ বৈচিত্ৰ আনিছে সেইবোৰেই আকৌ স্থান বিশেষে ঐক্যৰ সেতু নিৰ্মাণ কৰিছে অৰ্থাৎ এই বিভিন্ন ক্ষেত্ৰত থকা ভাৰতবৰ্ষৰ এই বৈচিত্ৰতাৰ মাজত কিন্তু ঐক্যভাৱো আছে এতিয়া আমি চাম কোন কোন দিশত ঐক্য বিৰাজ কৰিছে চোৱাচোন তোমালোকে ভাৰতবৰ্ষ ঋষি মুনিৰ দেশ তপস্বী সাধকৰ দেশ এই দেশতে ব্যাস বাল্মীকি বিশ্বামিত্ৰ আদি ত্ৰিকালজ্ঞ ঋষিসকলৰ জন্ম হৈছে এই দেশতে আকৌ মহাবীৰ শংকৰাচাৰ্য বুদ্ধদেৱ শংকৰদেৱ মাধৱদেৱ আদিৰ দৰে মহাপুৰুষে ত্যাগৰ মন্ত্ৰ উদাৰতাৰ বাণী আৰু আধ্যাত্মিক আদৰ্শ প্ৰচাৰ কৰি সকলোকে একতাৰ দোলেৰে বান্ধি ৰাখিছে একতাৰ দোলেৰে কেনেধৰণে বাকী ৰাখিছে তাৰ এক সুন্দৰ উদাহৰণ পাতিত এনেধৰণে উল্লেখ কৰিছে দ্বিতীয়তে চোৱা অসমত থকা হিন্দু মুছলমান শিখ খ্ৰীষ্টান আদি লোকসকলে ধৰ্মীয় দিশত বিভিন্ন আদৰ্শ পোষণ কৰিলেও তেওঁলোকৰ মাতৃভাষা অসমীয়াই তেওঁলোকক এক অসমীয়া জাতিৰূপে বান্ধি ৰাখিছে সেইদৰে অসমীয়া হিন্দু এজনৰ ভাষা আৰু আচাৰ নীতি দক্ষিণ ভাৰতৰ হিন্দু এজনৰ ভাষা আৰু আচাৰ নীতিৰ মাজত ভিন্নতা থাকিলেও ধৰ্মীয় বান্ধোনে তেওঁলোকক এক কৰি ৰাখিছে অন্যান্য ধৰ্মাৱলম্বী লোকৰ ক্ষেত্ৰতো এই কথাকেই ক'ব পাৰি অৰ্থাৎ ধৰ্মীয় বান্ধোনেৰে কি কৰিছে ইজনে সিজনক এক কৰি ৰাখিছে তৃতীয়তে চোৱা ভাৰতীয় ভাষাত ৰচিত হোৱা গ্ৰন্থৰাজি যেনে বেদ উপনিষদ গীতা ভাগৱত ৰামায়ণ মহাভাৰত আদি গ্ৰন্থয়ো প্ৰাচীন কালৰ পৰা ভাৰতবাসীৰ চিন্তাধাৰা আৰু আদৰ্শৰ ক্ষেত্ৰত ঐক্যভাৱ গঢ়াত সহায়ক হৈছে চতুৰ্থতে ভাৰতীয়সকলৰ মাজত ঐক্য স্থাপনৰ আন এক ক্ষেত্ৰ হ'ল সুকুমাৰ কলা আৰু সংস্কৃতিৰ বৰঙণি অতি গুৰুত্বপূৰ্ণ সংগীত চিত্ৰকলা ভাস্কৰ্য স্থাপত্য আদি সুকুমাৰ কলা সংস্কৃতি হ'ল একো একোটা জাতি বা জনগোষ্ঠীৰ মাজত প্ৰচলিত নৃত্যগীত সাজপাৰ খাদ্যাভ্যাস ৰীতি নীতি উৎসৱ অনুষ্ঠান ইত্যাদি আৰু এই কলা সংস্কৃতিয়ে ভাৰতবাসীক ঐক্যবদ্ধভাৱে ৰখাত সহায় কৰিছে উদাহৰণস্বৰূপে 15 আগষ্ট দেৱালী হোলী গণতন্ত্ৰ দিৱস আদি এনেবিলাক দিশত ভাৰতবৰ্ষত বৈচিত্ৰৰ মাজত ঐক্য বিৰাজমান আজি আমি ভাৰতবৰ্ষত বৈচিত্ৰৰ মাজত কেনেদৰে ঐক্য বিৰাজমান হৈ আছে সেই সম্পৰ্কে আলোচনা কৰিলোঁ আমি পিছৰ ক্লাছত অৰ্থাৎ দ্বিতীয়টো ভিডিঅ'ত আমি পৰৱৰ্তী অংশ আলোচনা কৰিম আৰু তোমালোকে ঘৰত পাঠটো ভালধৰণে অধ্যয়ন কৰিবা আজিৰ পাঠ সামৰিছোঁ।